আগস্ট মাহৰ প্ৰথম সপ্তাহৰ পৰাই আমি ছাত্ৰ ছাত্ৰীক লগত ৰাইচ মৰিলে তৰি নামে দেশৰ পৰ্বত জাতি আগবাঢ়ি যা ও আমাৰ গাঁও।
থাকি লৈ স্বাধীনতা দিবসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। মই এইখন বিদ্যালয়ৰ মণ্ডল সমন্বয়ক আৰু আমাৰ শিক্ষা বিভাগে যি নিৰ্দেশ দিছিলে অমৃত মহোৎসৱৰ লগত জড়িত যিখিনি নিৰ্দেশনা দিছিলে শিক্ষা বিভাগৰ ফালৰ পৰা প্ৰত্যেকখিনি কাৰ্যসূচী এখন বিদ্যালয়ে কৰা মোৰ পৰিলক্ষিত হৈছে। 2 তাৰিখৰ পৰা বিভিন্ন প্ৰতিযোগিতা ছাত্ৰ ছাত্ৰীৰ মাজত তিৰংগা জাতীয় পতাকা অঁকা প্ৰতিযোগিতা চিত্ৰাংকন দেশদ্ৰোহীমূলক গীত নৃত্য সকলোখিনি তেওঁলোকে কৰিছে। সেইবাবে মই বিদ্যালয়ৰ কৰ্তৃপক্ষক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মোৰ এটা অনুৰোধ থাকিলে সকলোলৈকে, মই নিজেও সেইটো কৰিম বুলি ভাবি আছোঁ, কাৰণ আজি 4 বজাৰ পিছৰ পৰা আমাৰ পতাকাখন উৰি মানে নমাব লাগিব বা স্কুল বা সকলো কাৰ্যসূচীয়ে সকলোৱে নমাব। কিন্তু আমাৰ যিখিনি পতাকা গাড়ী মটৰ বা ঘৰে দুৱাৰে আমি লগাইছোঁ সেইখিনি কি হ'ব, মানে য'তে ত'তে পৰি থকা আমি ইতিমধ্যে আমি মেডিয়াৰ জৰিয়তে দেখিছোঁ। কিন্তু আমি অনুৰোধ এইটোৱে জনাইছোঁ, যাতে আমি পতাকাখন পৰি থকা দেখোঁ, সকলোৱে যেন নিজৰ বুলি ভাবি নিজৰ আমাৰ সন্মানীয় বস্তুভাগ আমি বুটলি আনি নিজে ঘৰতে হওক তেনেকৈ সযতনে সসন্মানে ৰাখোঁ। এইটো মই সকলোৱে ধন্যবাদ মানে অনুৰোধ জনালোঁ আৰু মই নিজেও সেইটো কৰিম বুলি নিজে দৃঢ় প্ৰতিজ্ঞ হৈছোঁ। हम बुलबुले हैं इसकी ये गुलसिता हमारा हमारा सारे जहां से अच्छा पर्वत हो सबसे ऊंचा हम साया आसमां का पर्वत हो सबसे ऊंचा हम साया आसमां का सारे जहां से अच्छा हिंदुस्तान हमारा हमारा सारे जहां से अच्छा। जी আমি 75তম স্বাধীনতা দিবস উদযাপন কৰিলোঁ। আমাৰ ভাৰতবৰ্ষ স্বাধীন হোৱা 75 বছৰ সম্পূৰ্ণ হৈ 76তম স্বাধীনতা দিবস উদযাপন কৰিলোঁ। আমি ভাৰত চৰকাৰ লগতে অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে আমি 2 তাৰিখৰ পৰাই বিভিন্ন কাৰ্যসূচী চলাই আহিছোঁ। প্ৰভাত ফেৰীকে ধৰি ছাত্ৰ ছাত্ৰীৰ মাজত বিভিন্ন প্ৰতিযোগিতামূলক অনুষ্ঠান অনুষ্ঠিত কৰি আহিছোঁ আৰু যোৱা 13 তাৰিখৰ পৰা আমি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি আহিছোঁ। আজি ভাল লাগিছে আমাৰ এই আপোনালোকলৈ আমি বিদ্যালয়ৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ নবীল বিদ্যালয় এলেকাৰ গোটেইখিনি ৰাইজ আজি উপস্থিত হৈছে, গোটেইখিনি ৰাইজলৈ আমি আমাৰ বিদ্যালয়ৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি আজি এই ৰাষ্ট্ৰীয় পতাকা উত্তোলনত আমি যিখিনি কাৰ্যসূচী হাতত লৈছিলোঁ সেই গোটেইখিনিত আমি সফল হৈছোঁ বুলি আমি আমাৰ ফালৰ পৰা